AIUDF Rajya Sabha election মুক তেওলোকে বিশ্বাসঘাতকতা কইলে আর মুক পার্থিত্ব দিছিলে তেওলোকর রিকমেন্ডেশন তেওলোকে কংগ্রেসে আমি খেলার কথা নছিল তেওলোকে গই যেতিয়া সোনিয়া গান্ধী উছৰত তেওলোকে লিখিত দিলে যে আমি রিপুন বৰাক যদি পার্থিত্ব কংগ্রেসে দিয়ে তেতিয়াহে আমি AIUDFৰ সমর্থন দিব নহলে নিদু গতিকে সেই কারণে মুক পার্থিত্ব দিছিলে কিন্তু তার পিছত তেওলোকে বিশ্বাসঘাতকতা কইলে আর বহুত বিলাক কথা আছে ভিতৰুৱা কথা জি নহ সেইটো বিগিনিং মানে AIUDFৰ পতনৰ বিগিনিং সেইটো কাৰণ সেইটো ঘটনা গোটেই সংখ্যালঘু মানুহৰ মাজত বিয়পি পৰিছিল যে এওঁলোকে বিজেপিক সহায় কৰিছে ভূপেন বৰাই আকুলকুচ হৈ থাকিলে যে আমি AIUDFৰ এলায়েন্স নকৰোঁ তাৰ কাৰণে এটা লাভ হ'ল যে তেওঁলোকে যে বদৰুদ্দিন আজমল জয় হ'ব নোৱাৰিলে কিন্তু যোৱাবাৰ 2021ত আপোনাৰ নেতৃত্বত এলায়েন্স কৰাৰ কাৰণে AIUDFে কিন্তু 16জনকৈ বিধায়ক পাইছিলে মানে ক'ৰবাত ভুল হৈছিল নেকি সেই সিদ্ধান্তটো নাই মানে মই ঠিক ভুল বুলি নকওঁ কিন্তু এটা কথা ঠিক যে যদি সেইটো সময়ত আমি মহাজোঁট নকৰিলোহেঁতেন আজি AIUDFে কেতিয়াও এই 16খন আসন নাপালেহেঁতেন তেওঁলোকে মাত্ৰ 3খনমান আসনহে পালেহেঁতেন ঠিক একেদৰে আমি ভুল বুলি আজি ক'ব নোৱাৰোঁ কাৰণ আমি মহাজোঁট কৰাৰ কাৰণেহে আমি কংগ্ৰেছেও বিজেপিৰ পৰা আমি 5খন আসন ঘূৰাই আনিবলৈ সক্ষম হৈছিলোঁ আৰু আমাৰো কেইবাজনো সংখ্যালঘু এলেকাত আমাৰো কেইবাজনো MLA জিকি আহিছিল নহ'লে কিন্তু আমাৰো সেইবিলাক ঠাইত ছিট কমি গ'লহেঁতেন গতিকে এতিয়া সেইকাৰণে সেইটো সময়ত সেইটো সিদ্ধান্ত ভুল বুলি মই ঠিক ক'ব নোৱাৰোঁ কাৰণ অকল মই লোৱা নাছিলোঁ গোটেই সিদ্ধান্তটো আমাৰ সেইখিনি সময়ত আমাৰ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া আছিল আৰু তেখেতক আমি তেখেতক গুৰু বুলি মানিছিলোঁ তেখেতে যি নিৰ্দেশ দিয়ে আমি সকলোৱে মানি লৈছিলোঁ গতিকে তেখেতেও সেইখিনি সময়ত এলায়েন্সটো কৰিব লাগে বুলি তেখেতে কৈছিলে যে এলায়েন্স কৰিলেহে চৰকাৰ হ'ব বুলি তেখেতে কৈছিলে আৰু আমি সেইকাৰণে কৰিছিলোঁ আৰু একেবাৰে আপুনি চাবলৈ যদি যায় এলায়েন্স কৰাৰ ফলত আমি 51খন আসনলৈকে কিন্তু গৈছিলোঁ অলপে আমাৰ কমিলে মেজিক নাম্বাৰ সেইটো বহুতবিলাক কাৰণত কমিলে যি কি নহওক কিন্তু AIUDFে আজি যিটো বিপৰ্যয় হৈছে তেওঁলোকৰ এইটো তেওঁলোকৰ প্ৰাপ্য কাৰণ তেওঁলোকে যিটো বিশ্বাসঘাতকতা কৰিলে তেওঁলোকে যদি কংগ্ৰেছৰ লগত এলায়েন্স নকৰিলেহেঁতেন মহাজোঁট নকৰিলেহেঁতেন তেতিয়াহ'লে AIUDFে কেতিয়াও 15খন 16খন আসন পাব নোৱাৰিলেহেঁতেন 2খন বা 3খন আসন পালেহেঁতেন সিমানখিনি হোৱাৰ পিছত AIUDFে ৰাজ্যসভাৰ ইলেকশ্যনত মুক তেওঁলোকে বিশ্বাসঘাতকতা কৰিলে আৰু মুক পাৰ্থিত্ব দিছিলে তেওঁলোকৰ ৰিকমেণ্ডেশ্যনত তেওঁলোকে কংগ্ৰেছে আমি খেলাৰ কথা নাছিলে তেওঁলোকে গৈ যেতিয়া সোনিয়া গান্ধীৰ ওচৰত তেওঁলোকে লিখিত দিলে যে আমি ৰিপুন বৰাক যদি পাৰ্থিত্ব কংগ্ৰেছে দিয়ে তেতিয়াহে আমি AIUDFৰ সমৰ্থন দিম নহ'লে নিদিওঁ গতিকে সেইকাৰণে মুক পাৰ্থিত্ব দিছিলে কিন্তু তাৰ পিছত তেওঁলোকে বিশ্বাসঘাতকতা কৰিলে আৰু বহুতবিলাক কথা আছে ভিতৰুৱা কথা যি নহওক সেইটোৱে বিগিনিং মানে AIUDFৰ পতনৰ বিগিনিং সেইটো কাৰণ সেইটো ঘটনা গোটেই সংখ্যালঘু মানুহৰ মাজত বিয়পি পৰিছিল যে এওঁলোকে বিজেপিক সহায় কৰিছে বিজেপিৰ বি টীম হৈ কাম কৰিছে আৰু তাৰ পৰৱৰ্তী কালত আজমল বা AIUDFৰ যিবিলাক আচৰণ বিজেপিৰ লগত যিটো সনাপুটুকা সেই গোটেই কথাবিলাকৰ কাৰণে মুছলমান ৰাইজে তেওঁলোকক প্ৰত্যাখ্যান কৰিছে মানে UMFৰ নিচিনাকে এই দলটো শেষ হৈ গ'ল বুলি ক'ব পাৰি নেকি নাই দলটো ঠিক শেষ হৈ গ'ল বুলি কোৱা টান কাৰণ দল এটা যেনেকৈ নহওক জীয়াই থাকিব কিন্তু এই যিটো তেওঁলোকে জনসমৰ্থন পাইছিল বা যিটো ৰাইজৰ পৰা পাইছিল সেইটো আৰু তেওঁলোকে নাপায় এইটো ঘূৰাই আনিব তেওঁলোকে নোৱাৰিব হয়তো AIUDF দলটো থাকিব কাগজে কলমে হয়তো থাকিব বা ক'ৰবাত সংগঠন হিচাপে থাকিব কিন্তু তেওঁলোকে সংখ্যালঘু মানুহৰ মাজত যিটো সমৰ্থন পাইছিল এই সমৰ্থনটো আৰু তেওঁলোকে মানে আৰু সহজতে তেওঁলোকে লাভ কৰিব নোৱাৰে কাৰণ তেওঁলোক বিজেপিৰ বি টীম হিচাপে সংখ্যালঘু মানুহৰ মাজত এইটো এটা অলৰেডি নেৰেটিভ হৈ গৈছে এটা ধাৰ অলৰেডি এটা জনমত হৈ গৈছে